হাই ভিউয়ার্স, মাই সেলফ ধনজিৎ নাথ স্বাগতম জানাইছো মই আপোনালোকৰ মোৰ ইউটিউব চেনেললৈ। আজি মই আপোনালোকক যিখন বৃত্তি পৰীক্ষাৰ চেক আছিল সেইখন আজি মই পাৰ্চনেলি যাই আপোনালোকক কেনেকৈ ক'ত কি কৰিব লাগে এই সকলো কথা মই আপোনালোকক আজি লাইভ দেখাম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি একদম শেষলৈ চাই থাকক, তেতিয়াহ'লে আপোনালোকে সকলো কথা বুজি পাব, আপোনালোকে কি লৈ যাব লাগিব, কি লৈ যাব নালাগে, ক'ত কি প্ৰব্লেম হ'ব পাৰে, বেংকটো কেনেকৈ চিনি পাব, কি কি কৰিব লাগিব, কি কৰিব নালাগে, এই সকলো মই আপোনালোকক জনাই দিম। গৈ আমি বাইহাটা চাৰিআলি পালোঁ, কিন্তু আমি কৰোণাৰ কাৰণে আমাৰ প্ৰব্লেম হ'ব বুলি ভাবিছিলোঁ, পুলিচে ধৰিব এইবোৰ ভাবিছিলোঁ, কিন্তু তেনেকুৱা একো কোনো ধৰণৰ আমাৰ প্ৰব্লেম নহ'ল। গৈ গৈ আমি বীজ পালোঁ, কিন্তু আমাৰ বীজত আধা ঘণ্টাতকৈও বেছি লাগিল, আমি বীজত জামত ফাঁচি গ'লোঁ এই কৰোণাৰ সময়ত। সেইকাৰণে আপোনালোকে যিমান পাৰে ৰাতিপুৱাই যাব, কাৰণ ব্ৰিজ এখন ব্লক কৰা আছে, সেইকাৰণে আপোনালোকৰ দেৰি হ'ব পাৰে, সেইকাৰণে আপোনালোকে যিমান পাৰে সোনকালে যাব। আমি যাব লগা ব্ৰাঞ্চটো আছিল এছ বি আই দিছপুৰ ব্ৰাঞ্চ, তাৰপিছত আমি গ'লোঁ, কিন্তু আমি দিছপুৰলৈ চিনি পাওঁ, কিন্তু আমি এছ বি আই ব্ৰাঞ্চটো চিনি নাপাওঁ। তাৰ কাৰণে আমি গুগল মেপ ইউজ কৰিলোঁ, কিন্তু আমাক গুগল মেপে বহুত ঘূৰালে। সেইকাৰণে আপোনালোককো আপোনালোকে গুগল মেপক বিশ্বাস কৰাতকৈ পাণ দোকানী নাইবা আপোনালোকৰ এই গেলামালৰ দোকানী এইবোৰকে বিশ্বাস কৰা ভাল। অৱশেষত আমি বহুত ঘূৰি পকি দিছপুৰ ব্ৰাঞ্চটো বিচাৰি পালোঁ। তাৰপাছত আমি আপোনালোকৰ সহায়ৰ কাৰণে ইয়াতে কেইখনমান আপোনালোকক মই ওচৰে পাঁজৰে থকা ঠাই আপোনালোকক ফটো ক্লিক কৰি আনিছোঁ, আপোনালোকৰ সহায়ৰ বাবে আপোনালোকক দেখাই দিছোঁ। তাৰপিছত যাই উঠি আমি কি দেখা পালোঁ, তলৰ ফ্ল'ৰত অলৰেডি 20-25 জনমান মানুহেই সেই 11টা বজাৰ পৰাই লাইন পাতিয়ে আছে, মানে ইমান মানুহ অলৰেডি আহিছেই, মানে আমি আৰু দেৰি হৈছে। সেইকাৰণে মই আপোনালোকক কৈছোঁ যে আপোনালোকে যদি যায় তেতিয়াহ'লে বহুত সোনকালে যাব, ৰাতিপুৱাই পাৰিলে যাব, বেংক খোলাৰ আগতে যাই আপুনি লাইন পাতিব লাগিবই। যিহেতু মোৰ লগত মোৰ ভণ্টি গৈছিল, সেইবাবে আমি লেডিছৰ লাইনত লাইন পতাৰ কাৰণে আমাৰ অলপ সোনকালে হ'ল। সেইকাৰণে আপোনালোকে যিমান পাৰে ৰাতিপুৱাই যাবলৈ চেষ্টা কৰিব। তাৰপাছত আমি তাতে লাইন পৰাৰ পাছত আমাক ভিতৰলৈ লৈ গ'ল, যিহেতু আমাক ভিতৰত সোমোৱাৰ পাছত আমাক কেমেৰা কৰিব নিদিলে, সেইবাবে মই কেনেবাকৈ দুখন আপোনালোকক ফটো ক্লিক কৰি আনিছোঁ। তাতে আপোনালোকে দেখা পাইছে দুটা কাউণ্টাৰ, এটা লেডিজ আৰু এটা জেন্টছৰ কাৰণে। সেই কাউণ্টাৰ দুটাত হেৰি তেওঁলোকে যিখন চেক পাইছে আপোনালোকে, সেই চেকখনত ষ্টাম্প আৰু এইবোৰ মাৰি দিছে, কি কি কৰি দিছে মই আপোনালোকক এতিয়া জনাই আছোঁ। তাত যোৱাৰ পাছত আমি এইটো গম পালোঁ যে যিজনৰ এই চেকখন হয় সেইজনে যে যাব লাগিব সেইটো কোনো ধৰা বন্ধা কথা নাই। আপোনাৰ গাৰ্জেনেও যাব পাৰে, আপোনাৰ কোনোবা বেলেগো যাব পাৰিব, মাত্ৰ এই চেকখন লগত লৈ যাব লাগিব। আৰু তাত কি লাগিব, বেংকৰ একাউণ্টটো লাগিব, চেকখন আৰু বেংকৰ একাউণ্ট আৰু কণ্টেক্ট নাম্বাৰ এটা লাগিব, বেলেগ একো নালাগে, সেই তিনিটা বস্তুৱে লাগিব। সেই তিনিটা বস্তু আপোনালোকে লৈ গ'লে আপোনালোকে এই চেকখনৰ সেইখিনি কাম কৰিব পাৰিব। এতিয়া মই আপোনালোকক দেখাম যে এই চেকখনত কি কি কৰি দিলে। এই চেকখনত আপোনালোকে প্ৰথম চাওক, ইয়াতে আপুনি দেখা পাইছে, আপোনালোকক মই দেখাই দিছোঁ, ইয়াতে এই ষ্টাম্পটো মাৰি দিছে আৰু তলত লিখি দিছে এছ বি আই মংগলদৈ, মানে আপোনালোকৰ যোনটো ব্ৰেঞ্চত আপোনালোকে দিব সেই ব্ৰেঞ্চটোৰ নাম ইয়াতে লিখি দিব আৰু ইয়াতে আপোনালোকৰ চিলটো মাৰি দিব। তাৰপাছত আৰু এটা কাম কৰি দিছে, সেইটো বৰ ইম্পৰ্টেণ্ট কথা, সেইটো কি হৈছে আপোনালোকক মই দেখাওঁ। ইয়াতে তলত দেখা পাইছে আপোনালোকে, ইয়াতে 25th August 2021 দেখা পাইছে, এই ডেটটো তাৰ পৰা মাৰি দিছে। এই ডেটটোৰ পিছত আপোনালোকে কি কৰিব লাগিব, এই তলত যিটো বেংক আছে, আপোনালোকে যোনটো বেংক দিছিল সেই বেংকটোৰ ব্ৰাঞ্চত যাই আপোনালোকে এই চেকখন জমা দিব লাগিব। এতিয়া কথা হ'ল, আমি গৈছিলোঁ 14 জুনত, 14 জুনত যোৱাৰ পাছত আমাক দিলে তাৰিখ 25 আগষ্টৰ পিছত জমা দিব দিছে, মানে আপোনালোক যদি কালি যায় তেতিয়াহ'লে আপোনালোকে আৰু দেৰিকৈ পাব, আৰু যদি আপোনালোকে আৰু 10 দিন দেৰিকৈ যায় তেতিয়াহ'লে আৰু 10 দিন দেৰিকৈ পাব। এতিয়া কথাটো হ'ল, আপোনালোকে যিমান জল্দি যায় সিমান জল্দি আপোনালোকে কি পাব, এই চেকখন জমা দিবৰ ডেটটো পাই যাব আৰু সিমান জল্দি আপোনালোকে কি পাব, পইচাও সোমাব। আৰু বেলেগ একো কথা নাই, আপোনালোকে যিমান পাৰে জল্দি যাওক আৰু এই চেকখনৰ আপোনালোকে এইখিনি কাম কৰি লৈ আহক। তাৰপাছত আপোনালোকৰ এটা ডেট দিব, সেই ডেটটোত ডেটটোৰ পিছত আপোনালোকে কি কৰিব লাগিব, এই চেককেইখন জমা দিব লাগিব। এতিয়া কথাটো হ'ল, আপোনালোকে যিমান জল্দি যায় সিমান আপোনালোকৰ সোনকালে আপোনালোকৰ পইচাৰ ওপৰত সোমাব। আৰু এইখিনি আছিল দিব লগা ইনফৰ্মেশ্যন। যদি মই দিয়া ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কৰিব, আৰু আপোনালোকে যদি কিবা বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰিব, আৰু এনেধৰণৰ আপডেটবোৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।